কেতিয়াবা জীবনত এনেকুৱা এটা দিন আহে যিটো দিন আনন্দ হয় আৰু বিষাদো থাকে। মোৰ আজিৰ এই মুহূৰ্তটো যিদৰে আনন্দ বিষাদো কম নহয়। 2001 চনৰ পৰা নিৰবিচ্ছিন্নভাৱে সামগ্ৰী বিধানসভাৰ পৰা ঘাট প্ৰতিঘাত এগেইনষ্ট দ্য ৱেভ মোক সেই সমষ্টিৰ ৰাইজে মোক বিধায়ক কৰিছিল। মাননীয় প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই মন্ত্ৰী কৰিছিল আৰু সেই দিনৰ পৰা মই ডিচিপ্লিন ছলজাৰ হিচাপে কংগ্ৰেছ দলৰ এজন সদস্য হিচাপে দলৰ মন্ত্ৰী এম এল এ হোৱাৰ আগত আৰু পিছতো মই নিৰবিচ্ছিন্নভাৱে আন্তৰিকতাৰে ডেডিকেটেডলি সেইখিনি কৰিবৰ কাৰণে চেষ্টা কৰিছিলোঁ। আজি আপোনালোকৰ এই আপাহতে মই আৰু দীঘলীয়া নকৰোঁ। মই কৈছোঁ যে চামগুৰি ৰাইজক মই যেনেকৈ ধন্যবাদ দিছোঁ, ধুবুৰী লোকসভা সমষ্টিৰ ৰাইজে যিদৰে প্ৰত্যেকজন ব্যক্তি আজি গোটেই ভাৰতবৰ্ষ নহয় পৃথিৱীত এটা ৰেকৰ্ড কৰিলে, তেওঁলোকে দেখালে যে তেওঁলোকে দুখীয়া হ'ব পাৰে কিন্তু সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত তেওঁলোক ধনী। গতিকে এইটো এটা ডাঙৰ বাৰ্তা যে কোনোবা মানুহক যদি ঠগায় কেতিয়া প্ৰতাৰণা কৰে তাৰ প্ৰত্যুত্তৰ যে এনেকৈ ৰাইজে দিব পাৰে সজাগ হৈ থাকি সেই কথাখিনি ধুবুৰী লোকসভা সমষ্টিৰ ৰাইজে প্ৰতিপন্ন কৰিলে। মই ধুবুৰী লোকসভা সমষ্টিৰ প্ৰতিজন অন্তৰ্গত থকা মোৰ বিধায়ক, আমাৰ কংগ্ৰেছৰ প্ৰতিজন কৰ্মী, যুৱ কংগ্ৰেছ, এন এছ ইউ ৱাই, মহিলা কংগ্ৰেছ, সেৱা দল আৰু বিভিন্ন দল সংগঠনে মই জনাকৈ মই নজনাকৈ মোক সহায় কৰিলে, নিৰবিচ্ছিন্নভাৱে কংগ্ৰেছ দলটোক সহায় কৰিলে। মই ভূপেন বৰা ডাঙৰীয়া, দেৱব্ৰত শইকীয়া ডাঙৰীয়া, গৌৰৱ গগৈ ডাঙৰীয়াই নিজৰ আপোনাৰ নিৰ্বাচন শেষ হোৱাৰ পিছত, প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া আৰু আমাৰ কংগ্ৰেছৰ জ্যেষ্ঠ নেতাসকলে মোক যথেষ্ট, পৱন সিং ঘাটৰে যথেষ্ট সহায় কৰিলে। মই আপোনালোকৰ জৰিয়তে সকলোকে ধন্যবাদ জনাম। কিন্তু জিতেন্দ্ৰ সিং ডাঙৰীয়া অল ইণ্ডিয়া কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক, তেখেতসকলে কৈছিল যে মই প্ৰথম এটা সমীক্ষা কৰিছিল AICCয়ে, সেই সমীক্ষাত মোৰ নামটো ধুবুৰীত হ'লে জিকিব বুলি কৈছিল। মই প্ৰথমে অমান্তি হৈছিলোঁ যদিও মাননীয় আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়াই যেতিয়া মোক ক'লে তেতিয়া একে উশাহতে মই মান্তি হৈছিলোঁ। আপোনালোকে দেখিলে যে মালিকাৰ্জুন খাৰ্গে ডাঙৰীয়াও বৰপেটালৈ আহিছে, ছোনিয়া গান্ধী ডাঙৰীয়ালৈও আমাৰ শুভেচ্ছা জনাইছে আৰু প্ৰিয়ংকা গান্ধী ডাঙৰীয়ানীয়ে নিজে আহি আমাৰ প্ৰচাৰ ক্ষেত্ৰত যথেষ্ট সহায় কৰিছে। মই ধুবুৰীবাসী সকলো ৰাইজক, ভোট দিয়া ৰাইজক মই ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ। আৰু এতিয়া আৰু আপোনাৰ ভোট হৈ গ'ল, গতিকে মই যিসকলে আমাক ভোট দিয়া নাই সকলো জাতি জনগোষ্ঠীৰ মানুহক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। বেচমা বুলি এটা উৎসৱ থাকে আমাৰ কোচ ৰাজবংশীসকলক বিহুৰ নিচিনা, সেই বিহু অনুষ্ঠানত কোনো ৰাজনৈতিক ব্যক্তিক নামাতে, কিন্তু আমাক আমাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতিক সেইদিনা মাতি নিয়াটো এটা ইংগিত যে সকলো জাতি জনগোষ্ঠীৰ মানুহে আমাক আদৰি লৈছে। এই কথাখিনি আমি পালন কৰাৰ ক্ষেত্ৰত আপোনালোকৰ সহায় সহযোগিতা মই কামনা কৰিছোঁ। মাননীয় মুখ্যমন্ত্ৰী চৰকাৰক মই অনুৰোধ কৰিছোঁ যে সেই সময়ত তেখেতসকলেও যথেষ্ট ক'লে, আমি ক'লোঁ। এতিয়া প্ৰয়াত প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াৰ কথাৰে যাতে ৰাজধৰ্ম পালন কৰে সেই কথাখিনি মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক মাত্ৰ আপোনালোকক ইংগিত দিছোঁ। এই সময়খিনিত যাতে কোনো ধৰণৰ প্ৰতিশোধমূলক কোনো ধৰণৰ ব্যৱস্থা নলয়, আৰু ময়ো আপোনাৰ ৰাজনৈতিক জীৱনৰ দীঘলীয়া ইতিহাসত এই চিণ্ডিকেট টিণ্ডিকেট কথাবিলাকত কোনো ধৰণৰ মই সোমোৱা নাই। মই কেতিয়াবা দেখিলেও আপোনাৰ ফালৰি কাটি যাওঁগৈ, কিন্তু এই ক্ষেত্ৰত যদি মই কিবা ক'ব লাগে তেতিয়া সকলোৱে বেয়া পাব। মই ইংগিত দিলোঁ যে সেইবিলাক নিজেই কাছৰ ঘৰত থাকি যাতে লোকক শিলগুটি নামাৰে। মই ধুবুৰীৰ দুখীয়া লোকসকলক যাতে কোনো ধৰণৰ আপোনাৰ ৰিভেঞ্জ বা প্ৰতিশোধমূলক আপোনাৰ কোনো ধৰণৰ সিদ্ধান্তটো নলয় সেইকাৰণে অনুৰোধ কৰিছোঁ। আৰু যদি সেইটো নকৰে তেতিয়াও আমি অনিচ্ছাপূৰ্বক মই কিছুমান কথা ক'ব লাগিব, যিবিলাক কথা কোৱাৰ মোৰ ইচ্ছা নাই। আপোনালোকৰ সেই কথাখিনি আপোনালোকৰ জৰিয়তে মই চৰকাৰক অনুৰোধ কৰিছোঁ আৰু সকলোকে যিসকলে এই ক্ষেত্ৰত মোক কাৰোবাৰ সাংবাদিক বন্ধুসকলে সদায় পজিটিভ নিউজেই কৰিলে, অকল গুৱাহাটীস্থই নহয় একে গাঁৱৰ প্ৰত্যেকজন সাংবাদিকে যথেষ্ট আপোনাৰ যোগাত্মক আপোনাৰ আমাক সহায় কৰিলে, সকলোকে মই ধন্যবাদ। সকলো শিক্ষাবিদ, ইভেন আপোনালোকে এইবাৰ চাব বাৰ লাইব্ৰেৰীত সাধাৰণতে ইলেকশ্যনৰ সময়ত মানুহ নামাতে, এতিয়া ধুবুৰীৰ কথা কওক, বৰপেটাৰ কথা কওক, বিলাসীপাৰাৰ কথা কওক, বঙাইগাঁৱৰ কথা, বিভিন্ন আপোনাৰ বাৰ লাইব্ৰেৰীবিলাকক আমাক মাতি দিছিল। তেতিয়া আমি ভাবিছিলোঁ যে এইবাৰ আমাৰ পজিটিভ এটা আমাৰ চিম্পটম আছে, তাৰে প্ৰতিফলন ইয়াত ঘটিছে। গতিকে মই আপোনালোকৰ এই ক্ষেত্ৰত এতিয়া হৈ গ'ল নিৰ্বাচন, যাতে সকলোৱে মিলিজুলি সামগ্ৰিকভাৱে ৰাজ্যখনৰ কাম কৰিব পাৰোঁ। আৰু এটা কথা ঠিক আপোনালোকে চাওক, মই দুনৰবাৰ ক'ব লাগিব, ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ ৱেবছাইটত আমাৰ 4 তাৰিখৰ পিছত, 4 তাৰিখে ৰাতি আৰু 5 তাৰিখে ৰাতিপুৱা আজিও আপোনালোকে যদি চাই ক্লিয়াৰলি তাত আছে যে কংগ্ৰেছ প্ৰাৰ্থী ধুবুৰীৰ
আপনার 10,12,400 কিমানটা জিকিছে। কিন্তু কিবা প্রকারে আমার ন্যাশনাল টিভিও আমার দুই এটা ইয়াতো মই সেকেন্ড থার্ড সেই ধরনের কথাবিলাক কই থাকি, মানে কোরবাত যে কংগ্রেসের কথাটা কবলে কৃপণালী করে। আমি এতিয়া মই যেতিয়া কথাবিলাক হুঁচার হয়ে দিল্লিত কলো, তেওঁলোকে ক্লিয়ারলি কৈছে যে হয় ওয়েবসাইটত আছে যে কংগ্রেস পার্টি হিসাবে ধুবরিয়ে রেকর্ড করেছে 10,12,000 বেশি ভোট পাইছে। আর দ্বিতীয়জনে যিজনে নটার লগত কম্পিটিশন করবলগিয়া হয়েছে, যিজনে ইন্দোরত কিদরে জিকিছে সকলোই অল্প সন্দেহ প্রকাশ করে, সেইজনে 10,08,000 হয়েছে বলে এটা ওয়েবসাইটত আপনার কথাবিলাক আছে। মো আপনাদের অনুরোধ করছো যে সকল ক্ষেত্রতে আমি রাজনীতি নকরো, রাজ্যখনের ক্ষেত্র মো কালি দিল্লি হলোতো মো কৈছো রাজ্যখনের ক্ষেত্র যদি অসম বলি কোরবাত যদি অন্যায় করব বিচারে হজুরে আপনার এই কথাখিনি উপস্থাপন করিম। সেই কথাখিনি মই দিল্লিতো কৈছো আপনাদের করিম। এই ক্ষেত্রত আমি দল মত নির্বিশেষে জাতি ধর্ম ভাষা নির্বিশেষে সকলরে মই সহায় সহযোগিতা কামনা করল। পুনের দ্বার ধুবরীবাসী রাইজ, আমার আমার চামগুড়িবাসী রাইজ, আর বিশেষক আমাক গৌরব গগৈ যোরহাট নগর পদ্যুতলৈ আমার ইয়ার নগাঁর উপরেও আজ যদি আপনাদের কয় কংগ্রেস দলে আমি সকলকে ধন্যবাদ জানাব লাগিব। আজি কাজিরঙা লোকসভা সমষ্টির আপনাদের যদি গোলাঘাট বিধানসভা সমষ্টিটা চায় তাত 1,00,000 ভোট আমি কংগ্রেসে পাইছো, সেই সকলক আমি ধন্যবাদ জানাম। আজি যদি সরুপথারত চায় প্রায় 85-90,000 ভোট পাইছে, প্রায় 1,00,000 ভোট পাইছে। আপনাদের যদি চাই খুমটা সমষ্টিত 85-90,000 ভোট পাইছে। ক্ষমতা থাকা অবস্থা আজি ক্ষমতা থাকা অবস্থা দলটির প্রতি রাইজে অকমান আপনার অল্প দুর্বলতা থাকেই, সেই কথাটা আপনাদের দেখিছে যে রাজস্থানত কেদিনমানের আগত আমি হারিছো কিন্তু তাতো আমি বহু সিট আমি পাইছো। গতি আমি ভাবো যে 2026-ত একটা যোগাত্মক একটা একটা সলনি হব তার ইঙ্গিত বলে আমি ভাবিছো। আপনার পুনর্বার ধন্যবাদ জানাই আজি যেটা মোৰ আনুষ্ঠানিকভাবে আমার পদত্যাগ পত্র দিয়ার কাম, সেই ক্ষেত্রত আমার দলপতি দেবব্রত শইকীয়া ডাঙরিয়ায় আমার সকল বিধায়ককে মাতি আনি যিসকলে আহিব নোৱাৰিলে তেওঁলোকে মোক কৈছে কোনোবা দিল্লীত আছে, কোনোবা আপনার একেবাৰে এৰাব নোৱাৰা কামত বাহিৰত আছে, সকলকে মই ধন্যবাদ জানাই। আপনাদের সাংবাদিক বন্ধুসকলের জড়িয়ে সকলকে প্রিন্ট মিডিয়া ইলেকট্রনিক মিডিয়া আমার প্রতিষ্ঠানের সকলকে মই ধন্যবাদ আর কৃতজ্ঞতা জানাই মোৰ বক্তব্য শেষ করছো।